অভিমুখী আদিত্য এল-১ৰ আৰু এধাপ পৃথিৱীক কেন্দ্ৰ কৰি দ্বিতীয়টো কক্ষপথৰ আৱৰ্তন সফলতাৰে সম্পন্ন কৰি আদিত্য এল-১ প্ৰৱেশ কৰিলে তৃতীয়টো কক্ষপথত। ইছৰোৱে একযোগে প্ৰকাশ কৰিছে এই তথ্য। ইছৰোৰ মৰিছাছ, বাংগালোৰ আৰু পৰ্ট ব্লেয়াৰ থকা ইছৰোৰ টেলিমেট্ৰি ট্ৰেকিং এণ্ড কমাণ্ড নেটৱৰ্কৰ গ্ৰাউণ্ড ষ্টেচনে আদিত্য এল-১ৰ দ্বিতীয় কক্ষপথৰ পৰা তৃতীয় কক্ষপথৰ উত্থানৰ যাত্ৰা ট্ৰেক কৰিছে। ইছৰোৱে পূৰ্বেই 5 ছেপ্টেম্বৰ পুৱা 3 বজাত আদিত্য এল-১ দ্বিতীয়টো কক্ষপথৰ পৰা তৃতীয়টো কক্ষপথলৈ জঁপিয়াব বুলি প্ৰকাশ কৰিছিল। ইছৰোৱে প্ৰকাশ কৰা অনুসৰিয়ে উপগ্ৰহটোৱে পূৰ্বৰ কক্ষপথৰ পৰা এঢাপ জঁপিয়াই তৃতীয়টো উপবৃত্তাকাৰ পথত প্ৰৱেশ কৰে। এই উপবৃত্তাকাৰ কক্ষপথটোত পৃথিৱীৰ পৰা আদিত্য এল-১লৈ ন্যূনতম দূৰত্ব 282 কিলোমিটাৰ আৰু সৰ্বোচ্চ দূৰত্ব 40,225 কিলোমিটাৰ। ইছৰোৱে প্ৰকাশ কৰা অনুসৰি আদিত্য এল-১ে 10 ছেপ্টেম্বৰৰ পুৱা 2:30 বজাত চতুৰ্থটো কক্ষপথত প্ৰৱেশ কৰিব। আদিত্য এল-১ে পৃথিৱীক কেন্দ্ৰ কৰি এঢাপ এঢাপকৈ 5টা উপবৃত্তাকাৰ কক্ষপথেৰে গতি কৰি উৎক্ষেপণৰ পৰা 16 দিনৰ অন্তত পৃথিৱীৰ কক্ষপথেৰে সূৰ্য অভিমুখী যাত্ৰা আৰম্ভ কৰিব। ধেনুভেৰীয়া গতিৰ যাত্ৰাৰে 110 দিনৰ যাত্ৰাৰ অন্তত আদিত্য এল-১ পইণ্ট-১ত অৱস্থান কৰিব। এই লেগ্ৰেঞ্জ পইণ্টতে হালু কক্ষপথত আৱৰ্তন কৰি আদিত্য এল-১ে সূৰ্যৰ অধ্যয়ন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।